ৱেলকাম বেক টু মাই চেনেল স্বাগতম জনাইছোঁ বি ব্লগ চেনেলটোৰ অন্য এটা নতুন ভিডিঅ' লয় বহুত দিন গৰমৰ কাৰণে ৰ'দৰ কাৰণে ক'তো যাব পৰা নাই একদম বহুতে বেছি ৰ'দ দি আছে বৰ্তমানো কেনেকুৱা ৰ'দ চাওক বাৰু একদম বহুত বেছি ৰ'দ আৰু সেইকাৰণে ক'তো যাব পৰা নাছিলোঁ আজি ভাবছোঁ যে ক'ৰবাত দুই দুই তিনি জেগা মানত যাম আৰু ধুনীয়া ধুনীয়া ওচৰৰে ঠাই আৰু এটা ঠাই সকলোৱে দেখি আছে বৰ্তমান বহুত মানুহে গৈ তাত ভিডিঅ' বনাই আছে গতিকে মই ভাবিছোঁ আজি অলপ ময়ো যাওঁ তাত ভিডিঅ' বনাওঁ আৰু ধুনীয়া ধুনীয়া দুটামান ঠাইত যাম গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ চাই থাকিব নিশ্চয় বহুত বেছি ভাল পাব বলক তেন্তে আৰু এনেকৈ আহি পাই গ'লো খুব ধুনীয়া ঠাইখিনি একদম সেউজীয়া পৰিৱেশৰ মাজত পাহাৰত খুব ধুনীয়া এইখিনি ঠাই এইখিনি ঠাইত মই আগতেও আহিছোঁ কিন্তু আজি অলপ বেলেগ ধৰণে মানে এক্সপ্ল'ৰ কৰিব চেষ্টা কৰিম আৰু ইয়াৰ পৰা গৈ আছোঁ আমি এটা বেলেগ ঠাইত গতিকে তিনিটা চাৰিটামান ঠাইত যাম খুব কম সময়ৰ ভিতৰত গতিকে স্কিপ কৰিলে হয়তো ভাল ঠাইখিনি মিছ হৈ যাব পাৰে কাৰণ একদম কম সময়ৰ ভিতৰতে তিনিটা চাৰিটামান ঠাইত যাম বৰ্তমান ইয়াত আছোঁ ইয়াৰ পৰা গৈ আছোঁ অলপ ওপৰফালে ওপৰফালত কেনেকুৱা ধুনীয়া পৰিৱেশ এটা দেখাই আছোঁ আৰু এনেকৈ খুব ধুনীয়া ঠাইখিনিত আছোঁ এইখিনি ঠাইত আহাৰ এটাই কাৰণ খুব ধুনীয়া চাৰিওফালে পৰিৱেশটো চাৰিওফালে শিল পাহাৰ যিহেতু আছে এইবিলাক ধুনীয়া ধুনীয়া শিল সেইফালে কামেশ্বৰ মন্দিৰ মন্দিৰটো আছে আৰু খাওনিবিলাক চাওক কিমান সেউজীয়া হৈ আছে আজি আৰু এইফালে শিলবিলাক আছে খুব ধুনীয়া মানে পৰিষ্কাৰ পৰিচ্ছন্ন এটা পৰিৱেশ ইয়াত ৰিলছ চিলছ বনাওঁ ভাৰ আৰু ইনষ্টাগ্ৰাম লিংকটো মই ডিছক্ৰিপশ্যনত দি দিছোঁ ফল' কৰি ল'ব আৰু ৰিলচবোৰ চাব আৰু সেইকাৰণে এই পৰিৱেশটোৰ মাজত আহিছোঁ খুব ধুনীয়া এটা সেউজীয়া পৰিৱেশ চাওক কিমান ধুনীয়া এটা ভিউ এইফালৰ শিলবিলাক এইফালৰ গছ গছনি আৰু সেই ৰাস্তাটোৰে সেই ৰাস্তাটো খুব বেছি ফেমাছ হৈ আছে এইকেইটা দিন হাজো অঞ্চলৰ এইটো ৰাস্তা গতিকে তাত যাম আৰু গতিকে এইটো ৰাস্তাৰে যাম আচল ভিউটো আৰু আচল ফিল্ডটো কেনেকুৱা হ'ব ইয়াত সেই ফিল্ডটো দেখাম গতিকে ইয়াত য'ৰ ৰং এইফালে মানে সেউজীয়া ঘাঁহনি আৰু এইফালে মন্দিৰটো বহুত বেছি ধুনীয়া পৰিৱেশ কিন্তু ইয়াত বেছি টাইম আমি নাথাকোঁ আৰু ইয়াত বেছি টাইম থাকিলেও ৰিল চিলৰে বনাম কিন্তু ভিডিঅ' মই মানে ব্লগ বেছি টি দীঘল কৰিব বিচাৰোঁ নাই ইয়াত টাইম আগতকৌ কেইবাটাও ভিডিঅ' বাইছোঁ সেইকাৰণে হয়তো আপোনালোকে ব'ৰ হ'ব এইখিনি ঠাইত গতিকে বেছি টাইম ইয়াত নাথাকোঁ বেলেগ এটা ধুনীয়া ঠাইত গৈ আছোঁ বাৰু ইয়াৰ পৰা আৰু ইয়াৰ পৰা যাম এটা খুব ধুনীয়া ঠাইত ধুনীয়া ৰাস্তা এটা যাম বৰ্তমান এই য'ত যিখিনি ঠাইত আছোঁ মই এই ঠাইখিনি এইটো হৈছে মানে কামেশ্বৰ মন্দিৰ হাজো এই লোকেশ্যনটো হয়তো বহুতে জানে আৰু বহুতে নাজানিবও পাৰে কিন্তু খুব ধুনীয়া ঠাই বেলেগ জেগাৰ ঠাই যেন লাগে ইয়াত লিখাই আছে ধুনীয়াকৈ শ্ৰীকামেশ্বৰ মন্দিৰ একদম সেই সুজীয়া পৰিৱেশ চাৰিওফাল চাৰিওফালৰ পৰিৱেশটো বহুতেই বেছি ধুনীয়া আছিল ইয়াৰ পৰা যাব মন নাছিল কিন্তু বেলেগ এটা ঠাইত যাম চ' ইয়াত আহিব আৰু চাব এবাৰ কামেশ্বৰ মন্দিৰৰ চাৰিওফালৰ পৰিৱেশটো কেনেকুৱা আৰু ফাইনেলিহে খুব ধুনীয়া ৰাস্তাটো আহিলোঁ যি যিটো ৰাস্তা মানে একেদিন পূৰা ট্ৰেণ্ডত আছে আৰু আটাই মানে যিমান ওচৰ পাঁজৰৰ মানুহ আছে হাজো অঞ্চলৰ বা অলপ দূৰৰ দূৰৰ পৰাও আহি আছে খুব ধুনীয়া এই ৰাস্তাটো মানে চাৰিওফালৰ পৰিৱেশটো ধুনীয়া দেখিবলৈ এইমাত্ৰ আছিলোঁ আমি সেইখন পাহাৰতে কামেশ্বৰ মন্দিৰৰ পাহাৰ আৰু এইফালে সেইখন পুৱামক্কা পাহাৰ আৰু এইফালে দামপুৰ চামপুৰ কিবা কিবি আছে আৰু এইফালে গতিকে একদম আগফালে যাম ফুল ভিউটো আপোনালোকক দেখান তাৰ পৰা গৈ আছো এটা বেলেগ ঠাইত এতিয়া আমি এইটো ৰাস্তাৰে গৈ আছো কিমান ধুনীয়া এটা মানে নাজাৰা চাওক আৰু হাবে ধীৰে আৰু ফাইনেলি যিখিনি ঠাই মানে তাম তাম মানে ভিডিঅ'বিলাকত দেখি থাকোঁ সেই ঠাইখিনি পালোঁ আৰু এইখিনিয়ে সেইখিনি ঠাই এই দলংখন আৰু আগফালৰ এই ভিউটো এই ভিউটোৱেই মানে আটাইতকৈ বেছি মনোমোহা ভিউ দুয়োফালে পাহাৰখন আৰু মাজেৰে ৰাস্তাটো একদম সেই ৰাস্তাটোৰে সোমাই যাম সেই ৰাস্তাটোৰে সোমাই আমি হাজো পাখা মেলা ওলাব চেষ্টা কৰোঁ এই ৰাস্তাটোৰে আমি এতিয়া যাব লাগিব ইয়াত ধীৰে ধীৰে আৰু যাব আহি খুব ধুনীয়া ঠাইখিনি পালোঁ মই ইয়াৰ আগত এটা ভিডিঅ' বনাইছিলোঁ কেইদিনমান আগত যে লোকেল কাশ্মীৰ আৰু এইখিনিয়ে সেইখিনি লোকেল কাশ্মীৰ বুলি কৈছিলোঁ যে সেই ঠাইখিনিৰে মানে ৰাস্তাটো লৈ গৈছে বনাই এইফালে পাহাৰখন এইফালে পথাৰ আৰু ইয়াত ঘৰা আৰু ছাগলী গৰুবিলাকে ঘাঁহ খাই আছিল তেতিয়া যেতিয়া মই ভিডিঅ'টো বনাইছিলোঁ আৰু এইখিনি ঠাইক লৈয়ে মই লোকেল কাশ্মীৰ বুলি এটা ফুল ভ্লগ বনাই থৈছোঁ আগত অলপ চাৰ্চ কৰি চালে মোৰ তাত পাব নিশ্চয় আৰু এইখিনিয়ে এই ৰাস্তা আৰু সেই হাজো মেইন ৰ'দৰ পৰা পূৰা একদম শুৱালকুছি বংশ যাব পৰাকৈ এই ৰাস্তাটো বনাই আছে